আজি সন্ধ্যা 7 বজাত তোক বিচাৰি মানুহ এজন আহিছিলে তই বোলে কিবা টকা সুদলৈ লৈছে তেওঁৰ পৰা দেউতাই কথাখিনি গম পাৰে পৰা তোক বুকিয়ে আছে মুধচ নথকা ঘৰত বৰষুণ পৰিলে কি অৱস্থা হয় তই জাননে আমাৰো অৱস্থা এতিয়া ঠিক তেনেকুৱাই হৈছে হেৰু তোক মই কিমানবাৰ ক'ব লাগে আমি নিমখ ভাত খাই থাকিম তথাপি টকা ধাৰ কৰি নিজকে ধনী নহয় তোৰ চিতৰা উপভোগ কৰক আজি নিশা 9 বজাত